Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. Abroad, A-B-R-O-A-D, abroad, মানে বাহিৰত বা বিদেশত. Aboard, A-B-O-A-R-D, aboard, মানে ৰেল জাহাজ নাও আদিত উঠি বহা. Back, B-A-C-K, back, মানে পিছফালে. Bake, B-A-K-E, bake, মানে হেকা. Calf, C-A-L-F, calf, মানে দামুৰি. Calf, C-A-L-F, calf, মানে ভৰিৰ কলাফুল. Define, D-E-F-I-N-E, define, মানে ব্যাখ্যা কৰা. Defile, D-E-F-I-L-E, defile, মানে লেতেৰা বা অপৰিষ্কাৰ. Elect, E-L-E-C-T, elect, মানে নিৰ্বাচন কৰা. Electric, E-L-E-C-T-R-I-C, electric, মানে বৈদ্যুতিক. Flow, F-L-O-W, flow, মানে বৈ যোৱা. Floor, F-L-O-U-R, floor, মানে ময়দা. Green, G-R-I-N, green, মানে দাঁত উলিয়াই হহা বা দাঁত নিকটাই হহা. Grind, G-R-I-N-D, grind, মানে ঘঁহি নিমজ কৰা. Hate, H-A-T-E, hate, মানে ঘৃণা কৰা. Hat, H-A-T, hat, মানে টুপি. Import, I-M-P-O-R-T, import, মানে আমদানি কৰা. Important, I-M-P-O-R-T-A-N-T, important, মানে দৰকাৰী. Just, G-U-D-G-E, just, মানে বিচাৰ কৰা. Just, G-U-S-T, just, মানে সাধু, ধাৰ্মিক, সত্যপৰায়ণ. Keen, K-I-N, keen, মানে অঙহী বঙহী. Kind, K-I-N-E, kind, মানে গাই গৰু সমূহ. Lawn, L-A-W-N, lawn, মানে ঘৰৰ ওচৰতে পৰিপাটি কৰি ৰখা মসৃণ ঘাঁহনি. Law, L-A-W, law, মানে আইন. Mad, M-A-D, mad, মানে উন্মাদ. Maid, M-A-I-D, maid, মানে অবিবাহিতা বা কুমাৰী. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক.